Hello guys, this is your Arpit Bhan. Welcome to my YouTube channel Arpit Blogs. So guys, as you have thumbnail lehi gompaise aro title lehi gompaise video to ki hobo aji hoise amar schooler farewell aro pray 13 bosor ekhon schoolot pori aji finally bidai lom aro pray farewell hote hote bahut din hoi gol aji hoise February 16 aro aji amar farewell aro bhabisilu je video sidio nobona kintu bhabilu je eta memories thaki jai to hetu karone video ta bonam aro jiji paro oraman record record kori oraman video tu bona kene dilim aji views chus matha namro ta mane aji just memory karone video tu upload kori dilim baki apnalke side of video tu আৰু গাইছ হ'ব পাৰে প্ৰাইম প্ৰাইচ 9:30 আৰু আমাৰ প্ৰগ্ৰাম আছে 11:00ৰ পৰা আমাক টাইম দিছে যাবৰ কাৰণে আৰু আমি ইতে গাড়ী চাৰি থব লাগে আৰু অলমান বেলেগটকে বেলেগ কৰিম ৰব এন্ট্ৰিটো আৰু বাকি কি কি পিন্ধু আপোনালোকক মই দেখাই আছো যেতিয়া ফেয়ারওয়েল পাৰ্টি সুত পিন্ধবে লাগিব তা মানে ইলে পিন্ধি সিন্ধি বনা আছে লাজু লাগে জি নগা যেতিয়া পিন্ধবে লাগিব আৰু লগতে কি কি আছে দেখি দিওঁ আৰু আৰু পিনি যদি চাই ইপিনি এটা তলত পিন্ধবে লাগিব এটো আৰু ইপিনি ফৰ্মেল পেন ইলে পিন্ধি বনা আছে আজি পিন্ধিবে লাগিব আৰু আৰু এইপিনে কিছুমান বস্তু আছে যেনে ধৰক চানগ্লাছ অলপ ইউনিক এটা আনিছোঁ গোটেইখিনি পিন্ধি পিন্ধি আপোনালোকক দেখাই আছোঁ আৰু গাইছ বেলেগ নহ'লে জোতাজন নাছে কি অলপমান বেলেগতকৈ বেলেগ আনিছোঁ ৰ'ব তা হ'ল কাপোৰ হ'ল চব হ'ল এতিয়া মেইন কাম হৈছে আমাৰ ফটো উঠিব লাগিবতো ফটো উঠাৰ কাৰণে কেমেৰাটো লৈ লওঁ এইপিনে কেমেৰা অলৰেডি কিন্তু আছেনে নাই বা চাৰ্জ চাই লওঁ ৰ'বচোন অলপমান এক ছেকেণ্ড থাকিব লাগে আছে দিয়ক চাৰ্জ চাৰ্জ পুৰা ফুল চাৰ্জ পুৰা ফটো উঠলি হ'ল এতিয়া মই প্ৰায় ৰেডি কাপোৰ পিন্ধিলেই হ'ল বস্তু ল'লেই হ'ল এতিয়া কেৱল অপেক্ষা সাইদুলৰ কাৰণে কাৰণ সাইদুল মোক নিবৰ কাৰণে আহি আছে লগত আমাৰ বাকী কেইজনো আছে লগৰ কেইজন তই পিনে আহি পালো এতিয়া আমি তাৰমানে চব আমি গা চা দিছোঁ কিন্তু এতিয়া গাড়ীখন ধুব পাৰা যায় বাকী সাইদুল কেনে এনে বেলেগ ফিল এটা আহিলো ন আমি গাড়ী ধুম দিনে স্বপ্ন আছে এতিয়া গাড়ী ধুম আমি গাড়ী চাব পাৰে গাড়ী আমাৰ তো গাইছ ইপিনে চাব পাৰে নিপু আহি গেল আমাৰ নিপু পুৰা একদম মানে বেলেগ এটা লাগে নিপু কিবা কবি নেকি তই বলেৰো ইনোভা ৰেডি স্কৰপিঅ' ৰেডি সব তাৰমানে ৰেডি এনেকুৱা এন্ট্ৰি কোনো দিয়া নাই নেকি আজিকালি এই ফাৰ্ষ্ট এন্ট্ৰি আমি দিম মজা কৰি আৰু আপোনালোকে চাই দিওঁ মজা কৰি আৰু বাকী তাৰিখ কিবা কবি মানে কম মানে কি আমি এলজনে কথা আছিল নিপু মানে বলেৰো হেনো চলে হৈছে ভাল লাগে বলেৰো স্কৰপিঅ' এইখিনি ইনোভা এ মানে গাড়ী গাড়ী মানে হেৰি যাব আমাৰ কাফিলা আজি কাফিলা ইয়েস কাফিলা দেখিম ইয়েস जिसे यार तेरा पूरा तन तय कमी न धन मैं घुटना मन मैं इतिहास गवा ओ भाई तेरा यारी मैं पूरा चूर से आज भी मसूर से बचे सलूर से तेरे गांव ने पता ओ प्यार से कमाए देख थारे भाई ने सपोर्ट भोलेनाथ का ओ तेरे शहर में है रुका बजे राव साहब का चोरी बेहिसाब का कति आर पार का रैक তো গাইজ বর্তমান প্রবলেম সক্রেম কোথায় শেষ গুনা স্যার ও গুনা স্যার ভাত তো কেতে দিব হে ভাত আর আমার খুব বেশি 10 মিনিটের ভিতর হই আছে এ লগাই দিও না জলদি লগাই দিও মাছ মাংস নাই বলে শুনছো কথা হইতো নিরামি খে হল উত্তম আর আমার কারণে আ লগাই দি না ঠুব স্যার হাল্লা থাকছো ঠুব স্যার মানে কর্মব্যস্ততা বাড়িছে জি কর্মব্যস্ততা ঠিক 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 এবার ঠুব স্যার জুম করে দিয়া কেমেৰা কেমেৰা মেন মই জাস্ট মানে মাৰি আছো কি এণ্ডিত ফটো কিছুমান মাৰি আছো দেখাই দেখা
আৰু ভিডিঅখিনি বনালো আৰু ভাবিছিল আপলোড নকৰো কিন্তু যেহেতু এটা মেমৰিজ থাকি যাব হেতু কাৰণে আপলোডটো কৰি থৈ দিও কেতিয়াবা লৈ আমি চাব পাৰি মজা কৰি আৰু বাকি আজি লৈ এখিনি বাই বাই আৰু পিছত লগ পাম যেতিয়া ভিডিঅ' না আপোনালকে পাই দেখিব আৰু যদি ডেইলি আপডেট লাগে মানে ইনষ্টাগ্ৰামৰ আইডিটো এই হিচাপে ফলো কৰি থৈ দিব তে ডেইলি থাকো মই তাৰমানে এক্টিভ। Ooh.